আমি টাইপিষ্টৰ জীৱনটো পঢ়ি আছিলোঁ। টাইপিষ্টৰ জীৱন পাঠটোৰ আজি 39 পেজৰ ছেকেণ্ড পেৰাগ্ৰাফৰ পৰা আমি আজি আৰম্ভ কৰিম। গোটেই অফিচটোৰ ভিতৰত এই সহজ সৰল মানুহজনক অজিতে যিমান বুজে আন কেউ সিমান নুবুজে। অজিতৰ তৰ্ক কৰিবৰ মন গ'লেও তৰ্ক নকৰি বপুৰা মনে মনে থাকে, নতুবা ওলাই যায়। মানিক চৈকে কাম কৰি থাকে, ক্লিক ক্লিক ক্লিক, এখনৰ পিছত এখনকৈ টাইপৰাইটাৰটোৰ পৰা কাগজ ওলাই আহে। সেইবিলাক জাপি তেওঁ সমানকৈ মেজৰ একাষে হেঁচনি দগা এটাৰে, নাইবা দগা নাপালে বহী এখনেৰে চেপি থয়। তাৰপিছত তেওঁ বৰকেৰেণীয়ে দি যোৱা কাগজ পত্ৰবিলাকত ধৰে, এইবোৰ বিল দেখোন, কোম্পানীৰ বিলৰ লগতে এইখন দেখোন মেনেজাৰৰ ঘৰুৱা বিল, দুখন পৰ্দাৰ কাপোৰ 10 ইঞ্চি, 3টা ফুলদানি 15 টকাত, 6 গজ লং প্লট 9 টকা, এইবোৰ আকৌ মোলৈ পঠালে কিয়? এইখন দেখোন মেনেজাৰৰ ল'ৰাটোৱে টকা বিচাৰি কৰা টেলিগ্ৰাম, মেনেজাৰৰ ঘৰলৈ পঠাই দিয়া নাই কিয়? এতিয়া আমি আগতে পঢ়িলোঁ এজন মানিক শইকীয়া কিমান এজন কৰ্তব্যপৰায়ণ মানুহ, মানে সকলো কাম তেওঁ সময়মতে কৰে আৰু বাকী মানুহবিলাকে যদিও কামত ফাঁকি দিয়ে কিন্তু মানিক শইকীয়াই কেতিয়াও ফাঁকি নিদিয়ে। ইয়াৰে অফিচৰে এজন কৰ্মচাৰী অজিত হাজৰিকাই মাজে মাজে তেখেতক কামৰ পৰা অব্যাহতি ল'বলৈ কয়, নাইবা ইমানকৈ কিয় কাম কৰিছে তাৰ ওপৰত প্ৰশ্ন সোধে। তেতিয়া মানিক শইকীয়াই কিয় তেওঁ কাম কৰিছে সেই কথা ভালদৰে বুজাই দিয়ে। গতিকে অজিত হাজৰিকাৰ যদিও তেওঁ তৰ্ক কৰিবলৈ মন যায়, তথাপি তেওঁ তৰ্ক নকৰি মনে মনে থাকে, নতুবা ওলাই যায়। মানিক শইকীয়াই কিন্তু সেই সময়তো নিজৰ কাম ভালদৰে কৰে, তেওঁ কামবিলাক কৰে, টাইপৰাইটাৰত টাইপ কৰি থাকে, এখনৰ পাছত এখন কাগজ টাইপ কৰে, সেই কাগজবিলাক আকৌ ভালদৰে জাপি গুচি থৈ দিয়ে। এবাৰ এনেকৈ টাইপ কৰি থাকোঁতে বৰকৰণীয়ে যিটো ফাইল বা যিখিনি কাগজ তেওঁক টাইপ কৰিবলৈ দিশতে গৈছিলে, সেই কাগজখিনি চাই দেখে যে সেইখন এখন মানে বিল হয় আৰু বিলখন কোম্পানীৰ বিলৰ লগতে এইখন মেনেজাৰে কিছুমান ঘৰুৱা বয় বস্তু কিনা বস্তুৰ মানে এখন বিলো তাৰ লগতে তেওঁ টাইপ কৰিবলৈ দি গৈছে। সেইবিলাকৰ ভিতৰত পৰ্দাৰ কাপোৰ আছে, ফুলদানিৰ দাম আছে, লং ক্লথ কাপোৰ কিনাৰো এখন বিল আছে। তাৰোপৰি আকৌ মেনেজাৰ ল'ৰাটোৱে কেতিয়াবা টকা বিচাৰি যিখন টেলিগ্ৰাম কৰিছিলে সেইবিলাকো সোমাই আছে। তেতিয়া মানিক শইকীয়াই ভাবে এইবিলাকতো মেনেজাৰৰ ঘৰলৈ পঠাই দিব লাগিছিলে, মোক কিয় তেওঁলোকে এইবিলাক টাইপ কৰিবলৈ দিছে। নেক্সট পেজ চোৱা, মানিক শইকীয়াই চাপৰাচীটোক মাতে, টিলিঙা বজায়, আকৌ ৰয়, আকৌ বজায়, কাৰো সাহৰিয়ে নাই। মানিক শইকীয়াই কিন্তু এই কথাটোকে সুধোঁ বুলি বাৰে বাৰে যেতিয়া অফিচৰ চাপৰাচীজনক মাতিব বিচাৰে কিন্তু তেওঁ বাৰে বাৰে মতাৰ পাছতো চাপৰাচীজন তেওঁৰ ওচৰলৈ নাহে। পিছৰ পেৰাগ্ৰাফটো চোৱা, অফিচৰ কেৰাণী মহৰী আটাইবিলাকে মিলি মেনেজাৰলৈ এখন দৰখাস্ত কৰিছে, তেওঁলোকৰ অভাৱ অভিযোগৰ কথা বৰ্ণাই কেইটামান গুহাৰিও জনাইছে। তাৰ ভিতৰত দৰমহা শতকৰা 25 টকাকৈ বঢ়োৱা, প্ৰভিডেণ্ট ফাণ্ড খোলা, বছৰেকত এমাহলৈ পূৰা দৰমহাৰে ছুটীৰ সুবিধা দিয়া, এইকেইটাই প্ৰধান। তাৰপিছৰ সেইটো আগৰ কাহিনী গ'ল। তাৰপিছৰখিনি হৈছে যে অফিচৰ গোটেই মানুহবিলাকে যিমানসকল কৰ্মচাৰী আছে তেওঁলোকে কিছুমান তেওঁলোকৰ অভাৱ অভিযোগৰ বিষয়ে জনাই মেনেজাৰলৈ এখন দৰখাস্ত কৰিছে আৰু তাত কিছুমান মানে গুহাৰিও আছে যে তেওঁলোকক দৰমহা শতকৰা 25 টকাকৈ বঢ়াই দিব লাগে। দ্বিতীয়টো হৈছে প্ৰভিডেণ্ট ফাণ্ড খুলিব লাগে তেওঁলোকৰ কাৰণে, কৰ্মচাৰীসকলৰ কাৰণে। আৰু তৃতীয়টো হৈছে বছৰত এমাহ সম্পূৰ্ণ ছুটী বিচাৰিছে উইথ মানে দৰমহাৰে সৈতে তেওঁলোকে ছুটী ল'ব কিন্তু তাৰ বিনিময়ত তেওঁলোকক দৰমহাও দিব লাগিব। এই 3টাই হৈছে প্ৰধান। এইকেইটা পৰীক্ষাত প্ৰায় আহে গতিকে তোমালোকে আণ্ডাৰলাইন কৰি ল'বা। তাৰপিছত বৰকৰণীৰ বৰ এইবিলাকত উৎসাহ নাই, ভয় জানোচা মেনেজাৰে তেওঁক বেয়া পায়। আনবিলাকৰ তেওঁৰ অভাৱ অভিযোগৰো বিশেষ কাৰণ নাই, মেনেজাৰক খাটি মেলি তেওঁ নিজৰ সুবিধা যিমানখিনি পাৰিছে কৰি লৈছে। তেওঁ দৰমহাৰ উপৰিও ঘৰ ভাড়া বুলি 50 টকা পায়, চাপৰাচী এটাই অফিচত হাজিৰা লিখায় কিন্তু তেওঁৰ ঘৰত গৈ কাম কৰে, অফিচৰ বিলবিলাক তেওঁক পাছ কৰিবলৈ দিয়া হয়, তেওঁৰ ঘৰত থকা মেজ মাচিয়াকেইখনৰ কোনখন তেওঁৰ গাঁঠিৰ ধনেৰে কিনা, কোনখন ফাওঁতে অনা তাক হতকাই কোৱা টান। ল'ৰাবিলাকৰ কাৰণে কাগজ ব্লটিং আদি তেওঁ অফিচৰ পৰাই আনে, কেতিয়াবা মেনেজাৰক কৈ কিন্তু সৰহভাগ নকৈ। ঘৰুৱা চিঠিত তেওঁ নিজৰ পইচা ভাঙি কোনোদিন টিকেট লগোৱা নাই। আৰু এইবিলাক ক্ষেত্ৰত যেতিয়া কৰ্মচাৰীসকলে মিলি এখন দৰখাস্ত কৰিছে মেনেজাৰলৈ, তাত কিন্তু বৰকেৰণীয়ে বৰ এটা উৎসাহ জনোৱা নাই, কাৰণ বৰকেৰণীয়ে কি কৰে মেনেজাৰক
ভালৰি বোলাই কিছুমান তেওঁ সুবিধা নিজৰ ববীয়াকৈ কৰি লৈছে। গতিকে তেওঁ যিখিনি নিজে সুবিধা কৰি লৈছে যদি মেনেজাৰক অভাৱ অভিযোগৰ বিষয়ে ক'বলৈ যায় তেনেহ'লে হয়তো তেওঁৰ সেই সুবিধাবিলাক যিবিলাক তেওঁ মেনেজাৰৰ পৰা পাই আছে হয়তো সেইখিনি তেওঁ নাপাব বুলি ভয় খাইছে। তাৰ ভিতৰত তেওঁ কি কৰিছে, ঘৰ ভাড়া বুলি তেওঁ এটা কোম্পানীৰ পৰা টকা পায় 50 টকাকৈ আৰু এজন মানুহ লগোৱা হিচাপে তেওঁৰ ঘৰত কাম কৰে, কিন্তু সেই দৰমহাটো তেওঁ কোম্পানীৰ ফালৰ পৰা দিয়ে। তেনেকুৱা বিভিন্ন ধৰণৰ কাম আছে, ঘৰুৱা যিমানবিলাক সা সুবিধা বয় বস্তু আছে তেওঁ প্ৰায়বিলাক কোম্পানীৰ টকাৰে কোম্পানীৰ পৰাই লৈ যায়। গতিকে এই সুবিধাবিলাক তেওঁ হয়তো অভাৱ এই দৰখাস্তখনত তেওঁ যদি ছাইন কৰে বা কৰ্মচাৰীসকলৰ লগত তেওঁ থকা বুলি গম পায় হয়তো মেনেজাৰে বেয়া পাব, সেইটো ভয়তে তেওঁলোকৰ লগত বৰ বেছিকৈ কথা বতৰা পতা নাই। মেনেজাৰক এতিয়া দৰখাস্ত দিয়েগৈ কোনে, বৰকাৰণীয়ে পুলুকা মাৰিবই খুজিছিল, দেখা দেখিকৈ নহয় প্ৰকাৰান্তৰে, কিন্তু নোৱাৰিলে। আটাইবিলাকে তেওঁকে হেঁচা মাৰি ধৰিলে, ক'লে যে তেওঁই দিব লাগিব কাৰণ তেওঁলোকৰ বৰমূৰীয়া আৰু তেওঁ থাকিতে আনে দিয়াটো নুখুৱাব। অগত্যা তেওঁৱেই দিলেগৈ। মেনেজাৰে দৰখাস্তখন ওপৰে ওপৰে পঢ়ি চাই এফলীয়াকৈ থৈ দি ক'লে, এতিয়া যাওক বাৰু আপুনি, মই বৰ ব্যস্ত আছোঁ, পিছত আপোনালোকক জনাম। তাৰপিছত এই দৰখাস্তখন তেওঁলোকে হয়তো লিখিলে, কিন্তু এইটো মেনেজাৰক কোনোৱে দিবগৈ, গতিকে বৰকাৰণীকে দিবলৈ সকলোৱে পঠালে। কিন্তু বৰকাৰণী প্ৰথমতে মন কৰা নাছিলে যদিও সকলোৱে ক'লে যে আপুনি যিহেতু কাৰ্যালয় বৰ মুৰব্বী হিচাপে আছে গতিকে আপুনিয়ে যাব লাগিব দিবলৈ। আৰু তেওঁ গৈ পেলাই মেনেজাৰক দৰখাস্তখন দিলেগৈ, কিন্তু মেনেজাৰে ওপৰে ওপৰে চাই পেলাই সেইখন থৈ দিলে আৰু পিছত ইয়াৰ বিষয়ে জনাম বুলি ক'লে। দুৱাৰৰ ফালে চাই বৰকাৰণীয়ে দেখিলে তেওঁৰ লগত লাগি অহা কেইজনে দুৱাৰ মুখৰ পৰা সিফালে আঁতৰি গৈছেগৈ। মেনেজাৰক কাষ চাপি তেওঁ ক'লে, মোক আকৌ নুদুখিব ছাৰ, মই এৰাব নোৱাৰিহে দৰখাস্তখন দিছোঁহি, মই কত বুজাওঁ, কিন্তু আজিকালি ডেকা ল'ৰাৰ ভাৱ ভংগী বেলেগ, সিহঁতে মোৰ কথালৈ কাণকে নকৰে, কয় বোলে এতিয়া আৰু আগৰ দিন নাই, নৱযুগৰ সূচনা বোলে কৰিবলৈ ওলাইছে সিহঁতে, দৰখাস্তখন নিদিলে নেৰে, সেই দেখিহে আনি আপোনাক দিছোঁহি। তাৰপিছত যেতিয়া মানে বৰকাৰণীৰ লগত যিবিলাক তেওঁ পিছে পিছে গৈছিলে দৰখাস্তখন দিবলৈ, তেওঁলোক যেতিয়া আঁতৰি গ'ল, আঁতৰি যোৱাৰ লগে লগে বৰকাৰণীয়ে মেনেজাৰক ক'লে, আপুনি মোক বেয়া নাপাব, কাৰণ তেওঁলোকে কোৱাৰ কাৰণেহে মই দিবলৈ আহিছোঁ, আজিকালি ল'ৰা ডেকা ল'ৰা তেওঁলোকে এইবিলাক কথা বুজিব নিবিচাৰে, মই হাজাৰবাৰ বুজাইছোঁ যদিও তেওঁলোকে এই কথাখিনি বুজা নাই, গতিকে আপুনি আকৌ মোক বেয়া নাপাব। মেনেজাৰে ক'লে, দি আপুনি ভালেই কৰিছে বৰকাৰণী, নহ'লে আকৌ ভাবিব আপুনি সিহঁতৰ লগত নাই বুলি। গতিকে মেনেজাৰেও বৰকাৰণীক কৈছে যে আপুনি সিহঁতৰ লগত তেওঁলোকৰ লগত আহি ভালেই কৰিছে, নহ'লে আকৌ আপুনি সিহঁতৰ লগত নাই বুলি ভাবিব, বৰ বেয়া দিন আহিছে বৰকাৰণী, বৰ বেয়া দিন আহিছে, কাৰোবাৰ চলোৱাই মুস্কিল হ'ল দেখিছোঁ, কিন্তু আগেয়েতো আমাৰ অফিচত এনেবোৰ ভাৱ সোমোৱা নাছিল, ইয়াৰ গুৰিত কোন আপুনি খবৰ ৰাখিছে নিশ্চয়। তাৰপিছত মেনেজাৰে কৈছে যে আগতেতো আমাৰ অফিচত এনেকুৱা ধৰণৰ কথা কাণ্ড হোৱা নাছিলে, কোনেও অভাৱ অভিযোগ লৈ অহা নাছিলে, গতিকে আজিকালি দিনকাল বৰ বেয়া হৈছে, কিন্তু ইয়াৰ এইখিনি গুৰিতে বা ইয়াৰ মূলতে কোন আপুনি জানেনে বুলি বৰকাৰণীয়ে সুধিলে। উৎসাহে বৰকাৰণীয়ে মাত লগালে, কোন হ'ব আৰু, অজিত। লগে লগে বৰকাৰণীয়ে সুবিধাই পালে, লগে লগে কাৰ কথা ক'লে, অজিত হাজৰিকাৰ নামটো ক'লে। আজি ইমানলৈকে থাকক।